ডিয়গৰ মোডৰজান তিনিআলিৰ সমীপত থকা এছ বি আইৰ এ টি এমত শুকুৰবাৰে নিশা কোনো দুৰ্বৃত্তই এ টি এমৰ চাটাৰ ভাঙি লুটপাট চলাবলৈ চেষ্টা কৰা ঘটনাই সমগ্ৰ অঞ্চলতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। এ টি এম চিটৰ গৃহৰ স্বত্বাধিকাৰীয়ে শুকুৰবাৰে পুৱা এ টি এমৰ চাটাৰখনৰ তলা ভঙা অৱস্থাত প্ৰত্যক্ষ কৰি তদন্তকৈ এ টি এম কৰ্তৃপক্ষ আৰু টিয়ক আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ সহযোগী তদন্ত আৰম্ভ কৰিছে। অৱশ্যে জানিব পৰা মতে দুৰ্বৃত্তৰ দলটোৱে চাটাৰখনৰ তলা ভাঙি এ টি এমৰ ভিতৰত সোমাবলৈ সক্ষম হৈছিল, কিন্তু এ টি এমৰ ইণ্টাৰলক তথা অন্যান্য নিৰাপত্তা বেষ্টনী ভাঙি টকা উলিয়াই নিবলৈ সক্ষম হোৱা নাই। ইফালে অনুৰূপ ঘটনা টিয়কৰ কাকজান অঞ্চলতো সংঘটিত হৈছে বুলি জানিবলৈ দিছে একাংশ লোকে। সেয়ে এই ক্ষেত্ৰত উপযুক্ত তদন্ত কৰি দুৰ্বৃত্তৰ দলটোক অনতিপলমে কৰায়ত্ত কৰিবলৈ আৰু নিশা পোহৰৰ ব্যৱস্থা কৰিবলৈ আৰক্ষীক আহ্বান জনাইছে স্থানীয় ৰাইজে। যোৱা নিশা মুদৈজান তিনিআলিত থকা যিটো এছ বি আই এ টি এম, এই এ টি এমটো কোনো অচিনাক্ত দুৰ্বৃত্তই ভাঙে আৰু ইতিমধ্যে ইয়াত থকা পইচা নিবৰ কাৰণে চেষ্টা চলায় কিন্তু ব্যৰ্থ হয়। ইয়াত ইণ্টাৰলককে ধৰি বিভিন্ন সুবিধা থকাৰ কাৰণে তেওঁলোক সমৰ্থ হ'ব নোৱাৰিলে। ইতিমধ্যে গম পাইছোঁ যে কাকজানত থকা এটা এছ বি আই এ টি এমো কোনো অচিনাক্ত দুৰ্বৃত্তই ভাঙিছে। এইটো এটা অত্যন্ত পৰিতাপৰ কথা যে অতি সোনকালে এই দুষ্ট চক্ৰটোক যদি কৰায়ত্ত কৰা নহয় অদূৰ ভৱিষ্যতে ৰাইজ ইয়াৰ দ্বাৰা যথেষ্ট হাৰাশাস্তি হ'ব। আৰু এই ঘটনাটো ইতিমধ্যে ৰাতিপুৱা যেতিয়া মই শুই উঠিছোঁ, শুই উঠি যেতিয়া দেখিছোঁ যে যিটো এ টি এমৰ যিটো চাটাৰ তলাসমূহ নাই, ইতিমধ্যে তলা কটাৰ চিন আছে আৰু কাটিবলৈ তলাৰ সৈতে চাটাৰটো যথেষ্ট ক্ষতি সাধন কৰিছে। ইতিমধ্যে মই বেংক কৰ্তৃপক্ষ তথা এছ বি আইৰ এ টি এমৰ যিখিনি উৰ্ধতন কৰ্তৃপক্ষ তেখেতসকলক অৱগত কৰিছোঁ, লগতে টিয়ক আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহোদয়ক জনাইছোঁ আৰু ইতিমধ্যে তেওঁলোকে আহি সৰজমিন তদন্ত আৰম্ভ কৰিছে। অসম আদিত্য, টিয়ক।